নমস্কাৰ বন্ধুসকল, মই প্ৰবলতা মোৰ এটা অন্য ভিডিঅ'লৈ আপোনাক স্বাগতম জনাইছোঁ। এয়া পানীৰ মাজত আপোনালোকে এটা মেহেল দেখিবলৈ পাইছে। আজি সেই মেহেলটোতে আপোনালোকক লৈ যাম। সেই মেহেলটোলৈ যাবলৈ এয়া নাও আছে, আমি নাৱেৰে যাব লাগিব। আৰু মেহেলটো কি হয়, কেনেকুৱা হয় মই আপোনালোকক দেখুৱাই যাই আছোঁ। ভিডিঅ'টো স্কিপ নকৰি সকলোৱে শেষলৈকে চাব। এয়া তাত যাবৰ বাবে পাৰ হেড 50 rupees লয়। এয়া মটৰ বুটৰ টিকেট হয়, এইটো হৈছে টিকেট ঘৰ। চাওক ইয়াত মাচুলবিলাক লিখি থোৱা আছে। আৰু এইটোৰে এইটো ৰাস্তা, এইটোতে আমি বুটত উঠিব যাম। তাতে বুট সাজু হৈ আছে। আমি টিকেট কাটি এই বুটত উঠিবলৈ গৈছোঁ। এজন এজনকৈ বুটত মানুহ উঠিবলৈ আৰম্ভ কৰিছে। বুটত উঠি তালৈ যোৱা এক্সপিৰিয়েঞ্চ কেনেকুৱা হয় মই আপোনালোকক জনাম। ময়ো উঠি ল'লোঁ। আৰু এয়া হৈছে বুটৰ পাইলট, তেওঁ এতিয়া বুটখন ষ্টাৰ্ট দিব। আমি গৈ আছোঁ আৰু অলপ পিছত সেই মেহেলটো গৈ পাম। আৰু তাত কিনো আছে আপোনালোকক দেখুৱাই যাওঁ। আহক মোৰ লগতে। আমি মেহেলটো নিচেই কাষলৈকে আহি পাইছোঁ আৰু কিছু সময় লাগিব আমি তাত গৈ পাবলৈ। এয়া আমাৰ নাও আহি পাইছে আৰু নাও পাৰত লাগিব এতিয়া, আৰু আমি নামি যাম। এয়া আমি এতিয়া নাৱৰ পৰা নামি গৈ আছোঁ। আমি আহি পাইছোঁহি। এইটো চাওক, এইটো হৈছে নিৰ্মহল। এনেকৈ নিজে নিজে ইয়ালৈকে পুৰা পানী থাকে। এইটো হৈছে টিকেট ঘৰ, এইটো হৈছে টিকেট ঘৰ। আমি দেৰি নকৰি টিকেটটো কাটি লওঁ, তাৰপিছত অলপ সময় বেছিকৈ পাম। ঠিকে আছে গ'ল। বিক্ৰম কিশোৰ মানিকৰ বাহাদুৰে আৰু এইটো বনোৱা হৈছিলে আপোনাৰ হলিডে মনাবৰ কাৰণে। এই লেকটোৰ নাম হৈছে ৰুদ্ৰসাগৰ লেক আৰু এই লেকৰ ওপৰতে তেওঁলোকে হলিডে মনাবৰ কাৰণে এইটো লেক বনাইছিলে।
আছিলে। এইটো হৈছে বাথৰুম, বাথৰুমটো কেনেকুৱা, এইটো বাথৰুম চাওক, এইটো বাথৰুম, এয়া চাওক ইয়াত লিখা আছে, এইটো চাওক বেডৰুম, এইটো আছে বেডৰুম আছিলে চাওক। আৰু এটা আপোনালোকৰ ইণ্টাৰেষ্টিং বস্তু দেখুৱাম, এইটো হৈছে ডান্স ৰুম, এইটো চাওক ইয়াত আছে, এইটো হৈছে ডান্স ৰুম। এইটো হৈছে কনফাৰেন্স হল, এইটো কনফাৰেন্স হল, এইটো কি আছিলে, এইটো আছিলে শ্ব'ৰুম, এইটো বেডৰুম, সেইবাবে বনাইছিলে পানীৰ মাজত এই মহলটো।
এইটো আছিল টাৱাৰ আছিলে এইটো চাওক কি ধুনীয়া এটা জেগা চালোঁ এয়া এতিয়া আমি ওলাবলৈ লৈছোঁ আৰু বহুত মানুহ আহিছে চাবৰ বাবে আৰু আমি যাবলৈ লৈছোঁ যাওঁতে যাওঁতে আকৌ এবাৰ আপোনালোকক দেখুৱাই যাওঁ তাৰ পৰিৱেশটো চাওঁ কি ধুনীয়া এটা ৰজাই বনাইছিলে আৰু এয়া আমি নাও উঠিবৰ বাবে গৈ আছোঁ আশা কৰিলোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে যদি ভাল পালে তেতিয়া লাইক শ্বেয়াৰ কমেণ্ট কৰি জনাব আৰু নতুন এটা ভিডিঅ' লৈ আহিম তাৰ বাবে প্ৰতিষ্ঠা